তাতো বনাইছে হয় মই যিকোনো পলিটিকীয় পাৰ্টি হওক বা কোনোবা হেৰিয়ে হওক কণ্ট্ৰেক্টাৰ হওক তেওঁলোকক যিটো ৰাস্তা বনাবলৈ আমি ইয়াত থাকোঁতে আমি যেনেকৈ দিবলৈ কৈছিলোঁ সেইটো প্ৰচেছত নাই দিয়া। এতিয়া মই নিজে ভৰিয়ে যদি ঘূম মাৰি দিলে যদি গুটি গুটি ওলাই যায় তেনেকুৱা সেইটো ৰাস্তা কি বনাই যায়, সুগম পথ বুলি ক'লে সুগম হ'ব লাগে কিন্তু সেই ৰাস্তা সেনেকুৱাকৈ নহয় নহয়। ৰাস্তা বনাইছে বনাওক, কোনোৱে কণ্ট্ৰেক্টাৰ বনাইছে কোনোৱে আমাক ৰাস্তা লাগে, আমাক সুগম ৰাস্তা নাই, আমি অহা যোৱা কৰিবলৈ আমাক সুগম ৰাস্তা গতিকে এনেকুৱা ৰাস্তা বনালে আমি অসন্তুষ্ট। মন্ত্ৰীসকলক কিনো আহ্বান জনাইছোঁ, বহুত মানুহে আহ্বান জনাই আছে, জনাই থাকিলে কিটো হ'ব, এতিয়া বনাইছে কি আপোনালোকে দেখিছে নহয়, এইটো যদি গো মাৰি দিলে যদি বস্তুটো উঘলি যায় সেইটো মন্ত্ৰীয়ে ইয়াত আধাশিলা কৰিছে, মন্ত্ৰীয়ে আধাশিলা কৰিছে হয় কিন্তু মন্ত্ৰীৰ লগত কিবা এটা আছে যদি জানো, কিন্তু যদি মন্ত্ৰীয়ে যদি আধাশিলা স্থাপন কৰিছে তেওঁলোকে আজি দেখা দিবই লাগিছিলে। কোন কোন মন্ত্ৰী আহিছিলে, কোন কোন মন্ত্ৰী আহিছিলে আমি দেখাই নাই। গতিকে ৰাস্তা যদি বনাবলৈ আহিছে ৰাস্তাটো সুগমে বনাই দিয়ক, আমাক ইভাগে নালাগে না, আমাক ৰাস্তা লাগে, আমাক অন্য ধন পাতি নালাগে নহয়, আমাক এতিয়া ৰাস্তাটো এতিয়া কিবা ভাগি গৈছে, এতিয়া মানে অনিয়ম হৈছে বস্তুটো, অনিয়ম হৈছে মানে আপুনি গো মাৰি দিলে দেখিছে নহয় আপুনি চব উঘলি গৈছে, তেতিয়াহ'লে সেইটো ৰাস্তা নে পদূলি নে মোৰ ঘৰ ৰাস্তাটো সেনেকৈ বনাই বিভাগলৈ কি আহ্বান জনাব, বিভাগক ক'ম দে বিভাগক কৈ লাভ নাই, বিভাগে যিখিনি হেৰি কৰিছে সেইখিনিতো আজি সেইদিনা আহোঁতেইতো তেওঁলোকে যিবোৰ দেখিছে তেতিয়া বিভাগীয় কৰ্তৃপক্ষৰ তেওঁলোকৰ দায়িত্ব আছিলে কিন্তু সেই দায়িত্বখিনি পালন কৰিছে নকৰিছে, তেওঁলোকক কিজান ধন কিবাকিবি দিছে কিজান আমিতো নাজানো, তলে তেলে আজিকালি নীতি নিয়মখিনি যিখিনি আছে চব তলে তলে যদি ধনেই দিছে নামি নাই দেখা নহয়।